হেল্ল, মানসীক ফোনটো দিয়কচোন। তাই ঘৰলৈ অহাই নাই নহয়। অহা নাই? এতিয়াই 9টা বাজিলে, এতিয়ালৈকে অহাই নাই? আরে আপুনি কি সাহসে, বুয়ারি ঘৰলৈ এতিয়ালৈকে অহা নাই আপুনি গমেই নাপায়? এনেকৈ কথা নকবা দেই। মই কোন তুমি জানানে? আমাৰ কলনীৰ মই মহিলা সমিতিৰ প্ৰেচিডেণ্ট। ভেৰি গুড, বৰ ভাল। পিছে কোনটো ব্লকৰ? এই ব্লক অফিচৰ নহয় হে, আমাৰ কলনীৰ। হেৰি নহয়, আপুনি সুবাসনা দেৱীক চিনি পায়? অল গুৱাহাটী মেট্ৰ ছেক্ৰেটৰী। জানো জানো। তেখেতক সুধিব, তেখেতৰ ডিভোৰ্চ কোনে কৰাইছিল। বোৱাৰী আহিলে ফোন কৰিবলৈ দিম, এতিয়া ৰাখো। এনেকুৱাটো নহয় যে আপুনি আপোনাৰ বোৱাৰীক ক'ৰবাত লুকুৱাই থৈছে, নহ'লে মানুহজনী ঘপকে ক'ত গায়ব হৈ যাব। কি ফালতু কথা কৈ থাকাহে তুমি? ফালতু কথা কোৱা নাই, পুলিচ আহিলে কিন্তু আপোনাকে প্ৰথম সন্দেহ কৰিব। আৰু অলপ সময় ৰখিম, যদি মানসী আহি নাপায় আপোনাৰ ঘৰলৈ কিন্তু পুলিচ গৈ আছে। পুলিচ আহিল নেকি বাৰু? আপুনি বাৰু চাহ কৰিব খুজিছে নেকি? নাই নাই নাই, কৰিব খুজিছে যদি কৰক। এটা কাম কৰিব, গাখীৰ নিদিব, ৰঙা চাহ কৰিব। মই ৰঙা চাহে খাওঁ, ব্ৰহ্মচাৰী মানুহ যে। আপোনাৰ চাহ খাব মন গৈছিল। আপোনাক চাহ একাপ খুৱাব পৰা হয় মোৰেই ভাল লাগিল হয় নহয়। কিন্তু কি কৰিব, চাহ পাতেই নাই। নহলে মই বনোৱা চাহ খাই আপুনি একেবাৰে তাজা হৈ গল হয় নহয়। ইমানকে খুৱাব খুজিছে যেতিয়া গাখীৰ এগিলাচ চেনেকিটো নিদিব দেই, মই ব্ৰহ্মচাৰী মানুহ যে। গাখীৰৰ কথা নকব আৰু, কোনেই খং উঠি যায়। আজি এসপ্তাহ ধৰি গোৱালটোৱে গাখীৰ দিয়া নাই নহয়। তেনেহলে পানী, পানী এগিলাচ নে পানী অহাটো বন্ধ হৈ গৈছে। পানী খাব, দিম দিম, কিয় নিদিম, আনিছো ৰব। অইকীয়াকো ব্ৰহ্মচাৰী কৰিব লাগিব, নহলে এই সংসাৰত থাকি তেওঁ কেতিয়াও মুক্তি লাভ কৰিব নোৱাৰে দেই। কলগেট এক্টিভ সল্ট নিম, কলগেট ডেন্টিস্ট কাসোলায় নম্বর ওয়ান ব্র্যান্ড, হকিন্স প্রেসার কুকার।